মুসলমান যুবকে গহিলে অভিলেখ হাতেৰে 500 মিটাৰ দীঘল কুৰআন লিখি অভিলেখ গহিলে এজন যুবকে মুসাফা ইবনি জামিলে পবিত্ৰ কুৰআন হাতেৰে লিখি গহিলে অভিলেখ শ্রীনগরের 27 বছরীয় যুবকে 7 মাহর অন্তত লিখি উলিয়ালে 500 মিটার দীঘল এখন পবিত্র কুরআন দৈনিক 18 ঘন্টা কই লিখিছিল পবিত্র কুরআনখন আর 7 মাহর অন্তত এই দীঘলিয়া কুরআনখন লিখি উলিয়ালে যুবকজনে এই কুরআনখন লিখিবলৈ মুসাফা ইবনি জামিলে ব্যয় করিলে 2,50,000 টাকা যুবকজনে জনোৱা অনুসৰি প্ৰথমে 1500 মিটাৰ দীঘল স্ক্ৰলত কুৰআনখন লিখি উলিয়াৰ লক্ষ্য লৈছিল যুবকজনে কিন্তু ধনৰ নাটনি হোৱাত 500 মিটাৰ দীঘল কুৰআন লিখি উলিয়াই অভিলেখ গহিলে শ্ৰীনগৰৰ যুবকজনে জানিব পৰা মতে মুসাফা দশম শ্ৰেণীও উত্তীৰ্ণ হ'ব পৰা নাই কিয়নো গণিতত দুৰ্বল হোৱাৰ বাবে উত্তীৰ্ণ হ'ব পৰা নাই দশম শ্ৰেণী ইয়াৰ পাছতেই কেলিগ্ৰাফিলৈ নিজকে নিয়োজিত কৰাৰ সিদ্ধান্ত ললে যুৱকজনে ইয়াৰ পূৰ্বেও মুসাফাই এনে বহু ৰেকৰ্ড গঢ়িছে এইবাৰ 500 মিটাৰ দীঘল পবিত্ৰ কুৰআন লিখি সৰ্বত্ৰে চৰ্চাৰ বিষয় হৈ পৰিছে শ্ৰীনগৰৰ মুসাফা নেচনেল ডেস্ক টাইমিক Yatmayınca gönül